Hey guys, welcome to our channel Taste of Northeast and অন্য এটা ভিডিঅ'ত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু কেইদিনমানৰ আগতে আপোনালোকক ফুচকা চেলেঞ্জৰ এটা ভিডিঅ' আপলোড দিছিলোঁ আৰু আপোনালোকৰ সকলোৰে সঁহাৰি পাইছিলোঁ বহুতে বিচাৰিছিলে আকৌ ইটিং চেলেঞ্জ লাগে আৰু আপোনালোকৰ সঁহাৰি পাই আপোনালোকৰ অনুপ্ৰেৰণাত আমি দ্বিতীয়বাৰৰ বাবে এটা ইটিং চেলেঞ্জ লৈ আহিছোঁ আৰু আজি ইটিং চেলেঞ্জত আছে পৰ্ক ৰাইচ মানে গাহৰি মাংসৰে সৈতে এসাঁজ আৰু এই কম্পিটিশ্যনটোত ভাগ ল'বলৈ দুৰ্দান্ত দুগৰাকী খেলুৱৈক আমি নিমন্ত্ৰণ কৰি আনিছোঁ আহক চাওঁ এই দুৰ্দান্ত খেলুৱৈ দুগৰাকীনো কোন প্ৰতিভাশালী খেলুৱৈ দুগৰাকীনো কোন আমি আপোনালোকক দেখুৱাম কিন্তু আপোনালোকে শেষলৈকে ভিডিঅ'টো চাব কাৰণ বহুত ইণ্টাৰেষ্টিং ভিডিঅ' হ'বলৈ গৈ আছে আৰু স্কিপ নকৰাকৈ আপোনালোকে চাব গাইজ আজি আমাৰ এই বিশেষ খেলখনৰ প্ৰথমগৰাকী প্লেয়াৰক আপোনালোকৰ ওচৰত চিনাকি কৰিবলৈ গৈ আছোঁ এই আমাৰ মাজত প্ৰথমগৰাকী প্লেয়াৰ হৈছে মিছ ভনী আৰু আমাৰ দ্বিতীয়গৰাকী প্ৰতিদ্বন্দ্বী খেলুৱৈক আমি দেখুৱাবলৈ গৈ আছোঁ মিষ্টাৰ ৰাণা প্লেয়াৰ ওৱান ভনী আহি এই আসন গ্ৰহণ কৰিছে এয়া আমাৰ দ্বিতীয়গৰাকী প্লেয়াৰ মিষ্টাৰ ৰাণা আহি এই আসন গ্ৰহণ কৰিছে আজিৰ থালিটো আমি দেখাই দিওঁ এয়া আছে দালি ইয়াত আছে চাটনিটো দেখাই দিয়ে দাঙি পেলাই এয়া আমাৰ পটলৰ চাটনি তাৰপিছত এয়া আছে পৰ্ক ফ্ৰাই পটল ফ্ৰাই বেঙেন ফ্ৰাই আৰু এইফালে চেম আমাৰ দ্বিতীয়গৰাকী প্ৰতিদ্বন্দ্বীৰ কাঁহী এতিয়া আমি আৰম্ভ কৰিবলৈ লৈছোঁ আমাৰ দুৰ্দান্ত খেলখনৰ দুৰ্দান্ত দুগৰাকী প্ৰতিযোগীয়ে যি দুগৰাকী প্ৰতিযোগীয়ে আজি আমাৰ বিশেষ খেলখনত অংশগ্ৰহণ কৰিছে তো সময় সীমাটো মই কৈ দিছোঁ ইয়াতে যে 5 মিনিটৰ ভিতৰত তেওঁলোকে সমাপ্ত কৰিব লাগিব আজি এই বিশেষ সাজটো আৰু যোনগৰাকীয়ে সোনকালে শেষ কৰিব পাৰে তেওঁলোক হৈছে উইনাৰ গতিকে আমি এতিয়া আৰম্ভ কৰিবলৈ লৈছোঁ আজি আমাৰ এই দুৰ্দান্ত খেলখন দুইগৰাকী প্ৰতিযোগী টাইম ষ্টাৰ্ট নাও সময় প্ৰায় চমু চাপি আহিছে দেখিবলৈ পাইছে দুয়োগৰাকী দুৰ্দান্ত খেলুৱৈ সম্পূৰ্ণ তেওঁলোকৰ প্ৰতিভা বিকাশত মন দিছে এয়া আমাৰ আপোনালোকে আকৌ নাভাবিব দেই বয়সৰ ব্যৱধানৰ মাজত কিহৰ এয়া কণ্টেষ্ট বুলি এয়া যদিও বয়সৰ ব্যৱধান আমাৰ ভনীয়ে নিজৰ প্ৰতিভা তুমি বিকশিত কৰি দিবা আকৌ দেই প্ৰতিভা এই ভনী থালত কেইডোখৰমান মাংস দেখিবলৈ পোৱা গৈছে লগতে আমাৰ ৰাণাই প্ৰায় শেষ কৰিছেগৈ আৰু মাংসৰে ভনী এপিচ মাংস থাকি গৈছে আৰু ৰাণাই প্ৰায় সম্পূৰ্ণ ৰাণাৰ এয়া শেষ হৈছে এই সম্পূৰ্ণ ড্ৰৰ পথলৈ গৈ আছে দেই দুয়োগৰাকী সমসাময়িক দুয়োগৰাকী দুৰ্দান্ত এডাল হাৰ্ডি এগৰাকী মুখত থাকি গ'ল আমাৰ ভনীৰ মুখত থাকি গ'ল হ'লেও মই দুয়োগৰাকী প্ৰতিদ্বন্দ্বীকে মানে মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ যে আজি এই বিশাল যুদ্ধখনত তোমালোক দুয়োগৰাকীয়ে তোমালোকৰ দক্ষতা প্ৰতিপন্ন কৰিছা যথেষ্ট ভাল লাগিছে আৰু এতিয়া মই উইনাৰ ঘোষণা কৰিব লগা কি আছে মই তেওঁলোকৰ অনুভৱহে ল'বলৈ চেষ্টা কৰিম বাৰু আজি আহি আমি উপস্থিত হ'লোগৈ খেলখনৰ সমাপ্তি পৰ্যায়ত আৰু খেলখনৰ উইনাৰ আমি ঘোষণা কৰিবলৈ ওলাইছোঁ আমাৰ মিছ ভনী উইনাৰ
কেনেকুৱা লাগিলে অনুভৱ কৈ দিয়া অলপ ভালেই লাগিলে খাই অঁ খাই কেনেকুৱা লাগিছে টেষ্ট কেনেকুৱা লাগিছে সেইটো কোৱা একদম মজা মজা তো জিকি পেলাই কেনেকুৱা লাগিছে জিকি পেলাই কেনেকুৱা লাগিলে তোৰ ভালে লাগিছে যেনে তেনে জিকিছোঁ তথাপি হ'লেও ভাল লাগিছে আৰু এইফালে আমাৰ মিষ্টাৰ ৰাণাই এই খেলখনত বহুত লজ্জাজনকভাৱে বাৰু প্ৰতিহত হোৱা নাই মাত্ৰ এটুকুৰা হাৰ্দিৰ কাৰণে আজিৰ খেলখনত তেওঁ সফলতা অৰ্জন কৰিব নোৱাৰিলে তথাপিও এই বিৰল মুহূৰ্ত মোৰ বৈবাহিক জীৱনত এই প্ৰথম মই গৌৰৱবোধ কৰিছোঁ আই এম প্ৰাউড অফ ইউ মেন পুনৰ এনেকুৱা ধৰণৰ চেলেঞ্জ লৈ আহিম কেনেকুৱা পালে আজিৰ ভিডিঅ'টো জনাবলৈ নাপাহৰিব যদি ভাল লাগিলে তেতিয়াহ'লে প্লিজ ডু লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব টু আৱাৰ চেনেল হুইচ ইজ টেষ্ট অফ নৰ্থ ইষ্ট এণ্ড এণ্টাৰটেইনমেণ্ট বাই বাই